এশিয়ান গেমছত আজি ষর্ণজয়ৰ বাবে ৰিংত নামিব লহকন্যা লাভলীনা বৰগোহাঁই দিনৰ 1:15 অনুষ্ঠিত হ'ব খেল চীনৰ প্ৰতিদ্বন্দ্বী লি কিয়ানৰ সৈতে যুঁজত নামিব লাভলীনা বিজেপিৰ অমৃত কলহ যাত্ৰাত কংগ্ৰেছৰ দুই বিধায়ক তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা উত্তৰ অভয়াপুৰীৰ বিধায়ক আব্দুল বাতিম খন্দকাৰৰ অমৃত কলহ যাত্ৰাত অংশ দলীয় নিয়ম ভংগ কৰি বিজেপিৰ কাৰ্যসূচীত অংশ লোৱাৰ বাবে অসন্তুষ্ট এপিচিচি পুনৰ অসম আৰক্ষীত কলংক ঘোষ লৈ গ্ৰেপ্তাৰ হৈলাকান্দিৰ এ এছ আই হিতেশ নাথ 10,000 টকা লওঁতে হাতে লওঁতে গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই গোচৰ মীমাংসাৰ নামত দাবী কৰিছিল ধন হিতেশ নাথ আব্দুল্লাপুৰ আৰক্ষী নিৰীক্ষণ চকীৰ এ এছ আই নাগালেণ্ডত মৰিয়নীৰ জিলা পৰিষদৰ সদস্যক অপহৰণ জেড পি চিৰ সদস্য প্ৰদীপ দত্তসহ দুই যুৱকক অপহৰণৰ অভিযোগ পত্নীৰ নগা দুৰ্বৃত্তৰ বিৰুদ্ধে অভিযোগ তুলি পত্নীৰ থানাত এজাহাৰ জিলা পৰিষদক সদস্যক অপহৰণক কেন্দ্ৰ কৰি মৰিয়নীত চাঞ্চল্য চুবুৰীয়া ৰাষ্ট্ৰ নেপালত বৰ ভূঁইকঁপৰ জোকাৰণি একেদিনাই চাৰিটাকৈ অহা ভূমিকম্পৰ ফলত নেপালৰ প্ৰান্তে প্ৰান্তে বিস্তৰ ক্ষতি উত্তৰ ভাৰততো অনুভূত ভূমিকম্পৰ জোকাৰণি News headlines, Agbar Haise, Sigma's Everyday Spices.